নগাঁও দেহবেবৰ্ষ ষ্টকৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান বৰঘাট বাইপাছৰ ভুগদৈ ধাবাত আৰক্ষীৰ অভিযান অভিযানত আটক কৰা হৈছে পাঁচ যুৱতীসহ সোতৰ জনকৈ যুৱক আৰু ইয়াৰে এগৰাকী যুৱতী বহিৰাজ্যৰ বুলি জানিব পৰা গৈছে আৰক্ষীয়ে আটক কৰিছে ধাবাৰ স্বত্বাধিকাৰী ৰাতুল হাজৰিকাক আৰু দীৰ্ঘদিনে ভুগদৈ ধাবাত দেহ ব্যৱসায় চলি থকাৰ অভিযোগ উত্থাপন হৈ আহিছিল আৰু তাৰে পৰিপ্ৰেক্ষিতত নগাঁৱত চলিছিল দেহ ব্যৱসায় ষ্টকৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান আৰু পুনৰবাৰ জনাইছোঁ দৰ্শকসকলক নগাঁৱৰ বৰঘাট বাইপাছৰ ভুগদৈ ধাবাত আৰক্ষীৰ অভিযান চলিছিল পাঁচগৰাকী যুৱতীসহ সোতৰজন যুৱকক আটক কৰিছে আৰক্ষীয়ে আৰু ইয়াৰে এগৰাকী যুৱতী বহিৰাজ্য বুলি জানিব পৰা গৈছে আৰক্ষীয়ে আটক কৰিছে ভুগদৈ ধাবাৰ স্বত্বাধিকাৰী ৰাতুল হাজৰিকাক আনহাতে দালাল দুলাল আহমেদকো আটক কৰিছে আৰক্ষীয়ে আৰু দীৰ্ঘদিনে যিহেতু ভুগদৈ ধাবাত দেহ ব্যৱসায় চলি থকাৰ এক অভিযোগ উত্থাপন হৈ আহিছিল আৰু সেই অভিযোগ মৰ্মে নগাঁও আৰক্ষীয়ে দেহ ব্যৱসায় চক্ৰৰ বিৰুদ্ধে অভিযান আৰম্ভ কৰিছিল আৰু সেই অভিযানত পাঁচ যুৱতীসহ সোতৰজন যুৱকক আটক কৰিছে আৰক্ষীয়ে আৰু ইয়াৰে এগৰাকী যুৱতী বহিৰাজ্য বুলি জানিব পৰা গৈছে আৰু নগাঁৱৰ এছ পি লীনা দলেৰ নেতৃত্বত চলিছিল এই অভিযান আমি দৰ্শকসকলক সেই দৃশ্যাংশ দেখুৱাইছোঁ নগাঁৱৰ দৃশ্যাংশ নগাঁৱত উৎখাত কৰা হৈছে দেহ ব্যৱসায়ীৰ এটা চক্ৰ বৰঘাট বাইপাছৰ ভুগদৈ ধাবাত চলিছিল আৰক্ষীৰ অভিযান আৰু সেই অভিযানত পাঁচগৰাকী যুৱতীসহ সোতৰজনকৈ যুৱকক আটক কৰিছে আৰক্ষীয়ে ইয়াৰে এগৰাকী যুৱতী বহিৰাজ্য বুলি জানিব পৰা গৈছে আৰক্ষীয়ে আটক কৰিছে ভুগদৈ ধাবাৰ স্বত্বাধিকাৰী ৰাতুল হাজৰিকাকো আনহাতে দালাল দুলাল আহমেদকো আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে আৰক্ষীয়ে আৰু দীৰ্ঘদিন ধৰি এই ভুগদৈ ধাবাত দেহ ব্যৱসায় চলি থকাৰ এক অভিযোগ উত্থাপন হৈ আহিছিল এই অভিযোগ কৰিছিল স্থানীয় ৰাইজে আৰু ইয়াৰ পাছতে নগাঁৱৰ এছ পি লীনা দলেৰ নেতৃত্বত চলিছিল এক অভিযান আৰু এই অভিযানতে পাঁচগৰাকী যুৱতীসহ আটক হৈছে সোতৰজনকৈ যুৱক এই ভুগদৈ ধাবা যৌন ব্যৱসায় চলি আছে বুলি আমি খবৰ পাইছিলোঁ আৰু সেইটো খবৰ পোৱাৰ পিছতে এডিশ্যনেল স্পি ক্ৰাইম ৰূপজ্যোতি কলিতা আই চি মৰিকলং জুনমণি ৰাভা আই চি বৰঘাট ৰমণীকান্ত দাস তেওঁলোকৰ এটা টীম আৰু লগতে আমাৰ এছ আই প্ৰবেশ্যনাৰ্ছ তেওঁলোক এই গোটেই টীমটো তাতে ৰেইড মাৰিলে ৰেইড মৰাত আমি তাৰ পৰা সোতৰজন কাষ্টমাৰ ধাবাৰ ওনাৰ ব্ৰকাৰ এমপ্লয়িজ সেই ধাবাখনৰ এমপ্লয়িজ টোটেল আমি সোতৰজন মানুহ পাইছোঁ তাৰে ধাবাখনৰ ওনাৰ হ'ল ৰাতুল হাজৰিকা আৰু যোনটো মেইন ব্ৰকাৰ যোনে ছোৱালীবোৰ আনি দিয়ে কাষ্টমাৰৰ পৰা পইচা লয় যোনে ডিলটো ঠিক কৰে সেইটো সেইটোৰ নাম হ'ল দুলাল আহমেদ তাকো পোৱা গৈছে আৰু বাকী এমপ্লয়িজ আছে আৰু কাষ্টমাৰো আছে আৰু ছোৱালী পাঁচজনী আমি ৰেস্কিউ কৰিছোঁ যাক এনেকৈ ইউজ কৰি আছে তাহাঁতৰ এই ছোৱালীকেইজনীৰ প্ৰফিটৰ ওপৰত এই মানে ধাবাৰ মালিক আৰু এই ব্ৰকাৰ ইহঁতি তাৰ ওপৰতে ইনকাম কৰি আছে চ' আমি এটা ট্ৰাফিকিঙৰ কেছ ল'ম এণ্টি হিউমেন ট্ৰাফিকিঙৰ আমি এটা কেছ ল'ম আৰু এইকেইটা মানুহ এৰেষ্ট হ'ব ছোৱালীকেইজনীক কাউন্সিলিং কৰাৰ কাৰণে আমি এইটো মানে তেওঁলোকক হোমলৈ পঠোৱা যাব কোৰ্টৰ পাৰ্মিশ্যন লৈ পিনে আৰু তেওঁলোকে এই কাষ্টমাৰ্ছ আছামীবোৰ যিমানখিনি ধৰা হৈছে তেওঁলোকে এডমিট কৰিছে যে ইয়াতে আহি পিনে তেওঁলোকে ছোৱালী মানে পায় পইচা দিলে আৰু সেই পইচাৰ মানে এডমিট কৰিছে যে দুলাল আহমেদৰ ছোৱালীবোৰ বাছি দিয়ে আৰু মালিক তাতে আছেই মালিক ধাবাৰ মালিক আৰু এই গোটেইখিনি ডিলখিনি প্ৰথম আৰু মানে গোটেইখিনি কৰি দিয়ে দুলাল আহমেদ নামৰ যোনটো ব্ৰকাৰ আছে ছোৱালী অনা পইচা লোৱা ফিক্স কৰা যে কিমান টকাত ল'ব মিনিমাম এটা হাজাৰ টকা লয় পে'মেণ্ট আমাৰ খবৰ আহি আছিলে যে বৰঘাটত এই ভোগ